নতুন জব কাৰ্ড কেনেকৈ বনাব মোৰ ইয়াৰ আগৰ যেটো জব কাৰ্ড সম্বন্ধীয় ভিডিও তাত আপোনালোকে বহুতে কোৱেশ্চন কৰিছে যে নতুন জব কাৰ্ড কেনেকৈ বনাব লাগে অকমান কৈ দিব ইয়াৰ উপৰি কিছুমানে কোৱেশ্চন কৰিছে যে জব কাৰ্ডৰ পৰা নাম সেপাৰেট কেনেকৈ কৰিব বহুতে কৈছে জব কাৰ্ড কেনসেল কেনেকৈ কৰিব লাগে জব কাৰ্ডৰ লগত আধাৰ লিংক কেনেকৈ কৰিব লাগে সো এনেকুৱা বহুতো কোৱেশ্চন কৰিছে সকলোবোৰ কোৱেশ্চনৰ আনসাৰ এইটো ভিডিও দিয়া হ'ব যদি আপুনি মোৰ প্ৰফাইলত নতুন তেন্তে প্ৰফাইলটো ফলো কৰিব যদি ইউটিউবত চাই আছে তেন্তে মোৰ চেনেল জ্ঞান ভাণ্ডাৰ 247 সাবস্ক্ৰাইব কৰিব সো আপুনি যদি জব কাৰ্ড নতুনকৈ বনাব বিচাৰিছে তেতিয়া হলে আপোনাৰ বয়স হ'ব লাগিব 18 বছৰ ওপৰত অৰ্থাৎ প্ৰথম কন্ডিশন হৈছে যে প্ৰাপ্তবয়স্ক লোককহে জব কাৰ্ড দিয়া হয় গতিকে বয়স 18 বছৰ ওপৰত হ'ব লাগিব জব কাৰ্ড বনাব লাগিলে প্ৰথমতে আপোনাক যেটো বস্তু দৰকাৰ হেতু হৈছে এটা এপ্লিকেশন ফৰ্ম এপ্লিকেশন ফৰ্মটো আপুনি অনলাইন ডাউনলোড কৰিব পাৰে যদি আপুনি অনলাইন ডাউনলোড কৰিব নোৱাৰে তেতিয়া হলে আপোনাৰ ওচৰৰ যেটো CSC সেন্টাৰ আছে কম্পিউটাৰ সেন্টাৰ তাৰ পৰা আপুনি এপ্লিকেশন ফৰ্মটো পাব পাৰে সো এপ্লিকেশন ফৰ্মটো আপুনি লোৱাৰ পিছত এই এপ্লিকেশন ফৰ্মটো আপুনি ধুনিয়াকৈ ফিল আপ কৰিব লাগিব তাৰ লগত যিকেটা ডকুমেন্টস দিব লাগিব এই ডকুমেন্টস কেটাৰ ভিতৰত এক নম্বৰটো হৈছে যে আপোনাৰ পৰিয়ালত যিকেটা প্ৰাপ্তবয়স্ক সদস্য আছে অৰ্থাৎ যিসকলৰ বয়স 18 বছৰ ওপৰৰ সেই সকলোবিলাক সদস্য একেলগ হৈ এটা জয়েন্ট ফটো উঠিব লাগিব সেই ফটোটো এপ্লিকেশন ফৰ্মৰ লগত দিব লাগিব এতিয়া ফটোত যিসকল সদস্য আছে গোটেই কেইগৰাকী সদস্যৰ আধাৰ কাৰ্ড দিব লাগিব গোটেই কেইগৰাকী সদস্যৰ ভোটাৰ কাৰ্ড দিব লাগিব সকলোৰে বেংক একাউন্ট লাগিব আৰু বেংক একাউন্টটো জিটি বেংক একাউন্ট দিলে নহব যেটো বেংকৰ লগত আপোনাৰ অৰ্থাৎ তেওঁলোকৰ নিজৰ আধাৰ কাৰ্ডটো লিংক কৰা আছে সেই বেংক একাউন্ট দিব লাগিব এই গোটেইকেইটা ডকুমেন্টস এপ্লিকেশন ফৰ্মৰ লগত দিয়াৰ পিছত এপ্লিকেশন ফৰ্মটো ডকুমেন্ট বিলাকৰ হৈতে আপুনি আপোনাৰ যেটো গাঁও পঞ্চায়তৰ অফিস আছে সেই গাঁও পঞ্চায়তৰ অফিসত আপুনি জমা কৰিব গাঁও পঞ্চায়তৰ অফিসত জমা কৰাৰ পিছত তেওঁলোকে গোটেই ডকুমেন্ট বিলাক চালিজাৰি চাব সোৱাৰ পিছত যদি আপুনি যোগ্য হয় তেতিয়া হলে আপোনাক জব কাৰ্ড দিব সো এপ্লিকেশন যেটা আপুনি কৰিছিলে সেই তাৰিখৰ পৰা 15 দিনৰ ভিতৰত আপোনাৰ জব কাৰ্ড দিয়াৰ নিয়ম কিন্তু বাস্তৱত ইয়াতকৈ অলপ বেছি সময় লাগিব পাৰে নেক্সট প্ৰশ্নলৈ আহো যে জব কাৰ্ডৰ পৰা নাম কৰ্তন অৰ্থাৎ কেনসেল কেনেকৈ কৰিব বা আপোনাৰ পৰিয়ালৰ পৰা আপোনাৰ জব কাৰ্ডটো পৃথক কেনেকৈ কৰিব এই সম্বন্ধে বহুতো প্ৰশ্ন কৰিছে সো যদি আপোনাৰ অলৰেডি জব কাৰ্ড আছে আপোনাৰ পৰিয়ালত কিন্তু আপুনি আপোনাৰ নিজৰ পৰিয়ালৰ সৈতে সেই জব কাৰ্ডৰ পৰা পৃথক হ'ব বিচাৰিছে তেতিয়া হলে আপুনি নতুনকৈ জব কাৰ্ড যেনেকৈ এপ্লিকেশন কৰে ঠিক তেনেকৈ এপ্লিকেশন কৰিব লাগিব অৰ্থাৎ এপ্লিকেশন ফৰ্ম ল'ব আৰু সেই ডকুমেন্টস কেইটা আপুনি লগত দিব সো এইকেইটা ডকুমেন্টস আৰু এপ্লিকেশন ফৰ্মৰ সৈতে আগৰ নিচিনাকৈ আপুনি পঞ্চায়ত অফিসত জমা কৰিব পঞ্চায়ত অফিসৰ পৰা তেওঁলোকে চালিজাৰি চাব প্ৰথমতে তেওঁলোকে চাব যে ৰেশন কাৰ্ডত আপোনাৰ পৰিয়ালটো পৃথক হৈছে না নাই যদি ৰেশন কাৰ্ডত পৃথক হৈছে তেতিয়া হলে আপোনাক তেওঁলোকে জব কাৰ্ড দিব যদি ৰেশন কাৰ্ডত পৃথক হোৱা নাই তেতিয়া হলে তেওঁলোকে ফিল ভেৰিফিকেশন কৰিব ফিল ভেৰিফাই কৰাৰ সময়ত ভেৰিফাইং অফিচাৰ যদি আশ্বস্ত হয় যে আপোনাৰ পৰিয়ালটো আপোনাৰ দেউতাৰ পৰিয়ালৰ পৰা পৃথক হৈছে তেতিয়া হলে তেওঁলোকে জব কাৰ্ড দিব এই ক্ষেত্ৰত যদি ৰেশন কাৰ্ডত একেলগে নাম থাকেও তথাপি কোনো অসুবিধা নাই সো এই ক্ষেত্ৰত গাঁও পঞ্চায়তৰ যিসকল অফিচাৰ আছে তেওঁলোকৰ কামবোৰ অলপ বেছি হ'ব কেনেকুৱা যে প্ৰথমতে আপোনাৰ নামটো আপোনাৰ দেউতাৰ পৰিয়ালৰ যেটো জব কাৰ্ড আছে সেই জব কাৰ্ডৰ পৰা তেওঁলোকে ডিলিট কৰিব লাগিব তাৰ পিছতহে নতুনকৈ আপোনাক জব কাৰ্ড দিব পাৰিব সো এই ক্ষেত্ৰত অলপ বেছি সময় লগাটো স্বাভাৱিক সো ইয়াৰ উপৰি বহুতে কোৱেশ্চন কৰিছে যে জব কাৰ্ড কেনসেল কেনেকৈ কৰিব সো জব কাৰ্ড কেনসেল কৰাটো একেবাৰে সহজ আপুনি এটা এপ্লিকেশন কৰিব লাগিব অৰ্থাৎ এটা দৰখাস্ত আপুনি লিখিব লাগিব প্লেন পেপাৰত বগা কাগজত আপুনি এটা এপ্লিকেশন কৰিব পঞ্চায়তৰ সেক্ৰেটাৰীলৈকে যে আপোনাৰ নামত যেটো জব কাৰ্ড আছিল সেই জব কাৰ্ডটো আপোনাৰ এতিয়া প্ৰয়োজন নহয় তেনে ক্ষেত্ৰত সেই এপ্লিকেশনটোৰ লগত আপোনাৰ নিজৰ যেটো জব কাৰ্ড আছিল সেই জব কাৰ্ডটো গাঁঠি দি পেলাই পঞ্চায়ত অফিসত জমা কৰি দিব অটোমেটিক্যালি তেওঁলোকে আপোনাৰ জব কাৰ্ডটো কেনসেল কৰি দিয়ে সো ইয়াৰ উপৰি বহুতে প্ৰশ্ন কৰিছে যে জব কাৰ্ডৰ লগত আধাৰ লিংক কেনেকৈ কৰিব পাৰি জব কাৰ্ডৰ লগত বেংক একাউন্ট কেনেকৈ লিংক কৰিব পাৰি সো এটো কোনো সমস্যা নহয় যেহেতু আপুনি যেতিয়া নতুনকৈ জব কাৰ্ড বনায় তেতিয়া আপুনি আধাৰ কাৰ্ড দিব লাগে বেংক একাউন্ট দিব লাগে সো যেতিয়া নতুনকৈ জব কাৰ্ড বনায় তেতিয়া আপোনাৰ জব কাৰ্ডৰ লগত আধাৰ লিংক হৈ যায় আৰু বেংক একাউন্ট লিংক হৈ যায় এটো পৰৱৰ্তী সময়ত পৃথককৈ কৰাৰ কোনো প্ৰয়োজন নাই ইয়াৰ উপৰি এটা ইম্পৰ্টেন্ট কথা কৈ থওঁ যে আপুনি যেতিয়া জব কাৰ্ডটো বনাবৰ কাৰণে এপ্লিকেশন কৰে তেতিয়া এপ্লিকেশন ফৰ্মত আপোনাৰ মোবাইল নাম্বাৰটো দিব মোবাইল নাম্বাৰটো এইকাৰণে দিব লাগে যে যেতিয়া জব কাৰ্ডটো হৈ যায় তেতিয়া পঞ্চায়ত অফিসৰ পৰা আপোনাক যোগাযোগ কৰিব সো এইখিনি আছিল আজিৰ ভিডিও যদি আপোনালোকৰ কিবা কনফিউজন থাকে বা কিবা পৰামৰ্শ থাকে তেতিয়া হলে কমেন্ট বক্সৰ জৰিয়তে কমেন্ট কৰি জনাব পাৰে ভিডিও ভাল লাগিলে শেয়াৰ কৰিব ধন্যবাদ